বিদ্যালয় বন্ধ থাকিলেও আমার অধ্যয়ন কিন্তু আমি বন্ধ রাখব নো, কারণ আমি ছাত্র, গতি ছাত্র অবস্থাত ছাত্রানাম অধ্যয়নম তপ, গতি ঘৰত থকার মাজতে অধ্যয়নত তোমালকে ব্রতি থাকিবা। তার উপরও আজরি সময়খিন তোমালকে গান, ছবি, যার যি বিষয়ত রাপ আছে সেইবিলাকরও অনুশীলন তোমালকে চলাই থাকিবা। আটাইতকৈ ডাঙৰ কথা কিন্তু শরীরটা, কারণ দেহা থাকিলেহে বেহা। গতি তোমালকে নিয়মিত খাদ্য, নিয়মিত টোপনি আর নিয়মিত কাম করা, ব্যায়াম করা এইবিলাকও চলাই রাখবা। এটা শরীরের প্রতিরোধ ক্ষমতাটা বাড়ি থাকিব আর করোনা ভাইরাসে আমাক আক্রমণ করিব নোৱাৰে। গতি আহা আজি আমি আমার পাঠলৈ আগবাড়ো। আমি আজি এই পাঠ আরম্ভ করিম সকল এসিড আর ক্ষারকর সার্বজনীন গুণ সম্পর্কে। এসিড আর ক্ষারকর সার্বজনীন গুণ, কিছুমান এনেকুৱা গুণ আছে যিটো আমি সকলো এচিড আৰু খাৰকতে পাম, তেনেকুৱা দুইটা কথা ইয়াত আলোচনা কৰিছে। কিতাপত তোমালোকে ভালদৰে পঢ়িলে পাবা যে সকলো এচিডত হাইড্ৰজেন এইচটো থাকে। তাৰমানে আমি ক'ব পাৰিম নেকি যে হাইড্ৰজেন থকা সকলো যৌগই আম্লিক হয়? এই কথাটো স্পষ্টভাৱে জানিবৰ কাৰণে তোমালোকৰ পাঠ্যপুথিত কাৰ্যকলাপ 2.8 পেজ নম্বৰ 22 দিছে, এটা কাৰ্যকলাপ দিছে, তোমালোকে কিতাপত পাবা। এনেকুৱা এটা ছবি দিছে যে ইয়াত কি কৰিছে, এটা বিকাৰ, বিকাৰ মানে কাঁচৰ পাত্ৰ এটা, ইয়াতে এটা ৰবৰৰ কৰ্ক শিলা এটাত দুটা গজাল বিন্ধাই লৈছে। এই গজাল দুটাৰ লগত পৰিবাহী তাঁৰেৰে, বিদ্যুৎ প্ৰবাহী তাঁৰেৰে সংযোগ কৰিছে এটা ছুইচ, এটা বাল্ব আর এটা 6 ভোল্টর ব্যাটারি। বর্তনীটি সম্পূর্ণ হওয়ার পিছত এই বিকারটির লঘু HCl, HCl মানে হাইড্রোক্লোরিক এসিডর দ্রব, বিকারটির অলপমান ঢালি দিছে। তারপর যেটা সুইচটি অন করা যায় এটা দেখা যায় যে বাল্বটি জ্বলি উঠে। এটা হাইড্রোক্লোরিক এসিডের সলনি ইয়াত যদি আন এসিড যেনে সালফিউরিক এসিড বা নাইট্রিক এসিড এনেকুৱা অন্য এসিডর দ্রব যোগ করিলেও সুইচটি অন করার পিছত বাল্বটি জ্বলি উঠে। কিন্তু যদি এসিডের সলনি অ্যালকোহলের দ্রব, অ্যালকোহলের সংকেতটি তোমালোকে পাইছা C2H5OH, অ্যালকোহলের দ্রব বা গ্লুকোজর দ্রব, গ্লুকোজ পাইছা তোমালোকে C6H12O6, অ্যালকোহলৰ দ্ৰব বা গ্লুকোজৰ দ্ৰবত যদি ইয়াত যোগ কৰা হয় এচিডৰ সলনি, তেতিয়া কিন্তু বাল্বটো নজ্বলে। ইয়াৰ পৰা আমি কি কথা বুজি পালোঁ যে বাল্বটো জ্বলিছে অৰ্থাৎ দ্ৰৱৰ মাজেদি বিদ্যুৎ প্ৰবাহিত হৈছে। বাল্বটো জ্বলা নাই তাৰমানে দ্ৰৱৰ মাজেদি বিদ্যুৎ প্ৰবাহিত হোৱা নাই। ইয়াৰ কাৰণ কি এই কথাখিনি তোমাক দিছে কিতাপত, এই সম্পর্কে এটা তোমালোকক প্রশ্নও দিছে, প্রশ্নাবলী, প্রশ্নাবলী দিছে তোমালোক 25 পেজত। 1 নম্বর প্রশ্নটি, জলীয় দ্রবত HCl, HNO3 ইত্যাদিয়ে কিয় আম্লিক ধর্ম দেখায় কিন্তু অ্যালকোহল আর গ্লুকোজর দরে যৌগর দ্রবই আম্লিক ধর্ম নেদেখায়? এই প্রশ্নটির উত্তর তোমালোকে এনেকৈ লিখিব পারিবা, এসিডত থকা কেটায়নটো হল H+, অর্থাৎ দ্রবত এসিডে হাইড্রোজেন আয়ন H+AQ উৎপন্ন করে। কারণ আমি পাইছো যে সকল এসিডত হাইড্রোজেন থাকে, যেটা এসিডটোত দ্রবত, এসিডর দ্রব হিসাবে থাকে, এসিডটো জলীয় দ্রব হিসাবে থাকে, তেতিয়া এসিডত থকা হাইড্রোজেনটো আয়ন হিসাবে মুকলি হয়, অর্থাৎ এসিডে দ্রবত H+ আয়ন উৎপন্ন করিব পাৰে। সেইভাবে জলীয় দ্রবত HCl, হাইড্রোক্লোরিক এসিড, HNO3, নাইট্রিক এসিড ইত্যাদি এসিডে আম্লিক ধর্ম দেখায়। আম্লিক ধর্ম মানে কি, এই যে বিদ্যুৎ পরিবহন করলে আমি আগের কার্যকলাপ পালো এইটো হল এটা আম্লিক ধর্ম, মানে জলীয় দ্রবত এসিডে বিদ্যুৎ পরিবহন করিব পাৰে। কিন্তু গ্লুকোজ C6H12O6 আর অ্যালকোহলর
C2H5O6 or Dore, Jogor, the boy, H plus AQ, Utpono, no core. Babe, Amlithermo, Nidapoi. Gamiki Buzibalu, the Zolio, the bot, acid, hydrogen ion, H plus AQ ion, Ponopore. Into alcohol glucose, the Jogor, the boy, Jodio alcohol glucose, hydrogen take, into H plus AQ ion, Ponopore. You have been a part আমলি ধর্মনে দেখো জলীয় দ্রবত এসিড আৰু ক্ষারকীয় দ্রবৰ কি পৰিৱৰ্তন হয় ইয়াতে তোমালোকক কিতাপত বিষয়টো কথা এ জলীয় দ্রবত এসিড আৰু ক্ষারকৰ কি পৰিৱৰ্তন হয় এটা পৰীক্ষা দিছে তোমালোকে সালে বাবা কাৰ্যকলাপ 2.9 ৰ দিছে এটা পৰীক্ষা নলীত Sodium chloride, NaCl. Sodium chloride is not a good thing. Gota sodium chloride, double one. Gota sodium chloride is a good thing. Gota sodium chloride is Garho H2SO4. The conical flux Garho H2SO4 is Garho sulfuric acid. তার পিছত এটা গ্যাস উৎপন্ন হইছে এই গ্যাসটো হল হাইড্রোক্লোরিক এসিড গ্যাস HCl গ্যাস মই রাসায়নিক বিক্রিয়াত তোমালোকক সমীকরণটো দেখুৱাই আছো ইয়াত উৎপন্ন হোৱা গ্যাসটো হল HCl গ্যাস যে এনেকে পরীক্ষণ লৈ তা কৰ্কট দ্বাৰা বন্ধ কৰিছে এডাল নিৰ্গম দি দিছে একেটা কাৰ্য কলাপে এ উৎপন্ন হওয়া গ্যাসটো এতিয়া এই নির্গম নলীদারে ওলাই যাব নির্গম নলীদারৰ মুখত সিক্ত মানে কি হেমেকা অর্থাৎ এইটো ৰাখিছে তো লিটমাস কাগজ তোমালোকে আজ জগতটো ভালৰ ঘৰত পৰিছাবা উৎপন্ন হওয়া গ্যাসটো ক্রমে উকান আৰু সিক্ত নীলা লিটমাস কাগজেৰে পৰীক্ষা কৰিছো প্রথমে আমি শুকান লিটমাস কাগজ আছে লিটমাস কাগজ টুকুরা শুকান নীলা আমি জানো যে এসিডে নীলা লিটমাসৰ ৰং ৰঙা কৰিব পাৰে কিন্তু যেতিয়া শুকান লিটমাস কাগজ ৰখা হৈছে তেতিয়া কিন্তু হাইড্রোক্লোরিক এসিড গেছে লিটমাসৰ ৰঙৰ কোনো পৰিৱৰ্তন নকৰে এইবাৰ আমি শুকান লিটমাসৰ ঠাইত হেমেকা লিটমাস সিক্ত অর্থাৎ তাত পানী মিহলাই লৈছো কাগজ টুকুৰা পানীত তিয়াই লৈছো যাৰ ফলত সিক্ত হ'ল বা হেমেকা হ'ল তেতিয়া কিন্তু গেছটোৱে এই সিক্ত বা হেমেকা লিটমাস কাগজ টুকুৰাৰ ৰং নীলাৰ পৰা ৰঙা কৰিছে তোমালোকে দেখা পাইছা নীলা ৰংটো ৰঙা হৈছে এই কথাটোৰ পৰা আমি কি বুজি পালোঁ যে HCl গেছটো সি নিজে হেমেকা তাৰ লগত শুকান যেতিয়া নিজে শুকান HCl গেছটো শুকান শুকান লিটমাস কাগজ দিয়া হ'ল শুকান গেছত শুকান লিটমাস অর্থাৎ পানী নাই গতিকে পানীৰ অনুপস্থিতিত পানী নোহোৱাকৈ শুকান HCl-এ লিটমাসৰ ৰং পৰিৱৰ্তন কৰিব পৰা নাই কিন্তু যেতিয়া পানী দিয়া হ'ল অর্থাৎ কাগজ টুকুৰা তিয়াই লোৱা হ'ল তেতিয়া কিন্তু শুকান HCl-এও কি কৰিব পাৰিছে লিটমাসৰ ৰং নীলাৰ পৰা ৰঙা কৰিব পাৰিছে অর্থাৎ আম্লিক গুণ প্ৰদৰ্শন কৰিব পাৰিছে গতিকে সেই কথাখিনিৰ পৰা আমি বুজি পালোঁ যে পানীৰ উপস্থিতিতহে এচিডে আম্লিক ধৰ্ম প্ৰদৰ্শন কৰে আৰু এটা প্ৰশ্ন তোমালোকক দিছে তাৰ আগতে মই এই ৰাসায়নিক এই কাৰ্যকলাপটো ৰাসায়নিক সমীকৰণটো দেখুৱাইছোঁ যে গোটা এছ গোটা ছডিয়াম ক্লৰাইড প্লাছ গাঢ় এই জুলীয়া অৱস্থাত থাকে সালফিউৰিক এচিড লগ কৰাৰ পিছত এই ছডিয়াম আৰু ছালফেট লগ লাগি উৎপন্ন হৈছে ছডিয়াম ছালফেট আৰু হাইড্ৰজেন আৰু ক্লৰিন লগ লাগি উৎপন্ন হৈছে HCl গেছ গতিকে আমি বিক্ৰিয়াটোত দেখিলোঁ জলটোত যে পানীৰ উপস্থিতিতহে HCl-এ H প্লাছ আয়ন উৎপন্ন কৰে অৰ্থাৎ পানীৰ অনুপস্থিতিত HCl অনুৰ পৰা H প্লাছ আয়নৰ পৃথকীকৰণ ঘটিব নোৱাৰে
তাৰমানে এচিএলৰ পৰা এইচ+ আয়নটো ওলাই যাব নোৱাৰে যদি পাই পানী নাথাকে। পানী থাকিলেহে এইটো এইচ+ আয়ন উৎপন্ন হোৱাটো সম্ভৱ। কিন্তু ইয়াত এটা গুৰুত্বপূৰ্ণ কথা যে এইচ+ আয়ন উৎপন্ন হ'লেও ই অকলে বৰ্তি থাকিব নোৱাৰে। কি কৰে এইচ+ আয়নটোৱে পানীৰ অণুৰ সৈতে লগ হৈ থাকে। এনেদৰে এইচ+ আয়ন প্লাছ H2O লগ লাগি H3O+ ইয়াক নাম দিয়া হৈছে হাইড্ৰনিয়াম। সেইবাবে হাইড্ৰজেন আয়নক H+AQ বা হাইড্ৰনিয়াম আয়ন H3O+ ৰূপে দেখুওৱা হয়। গতিকে আমি পালোঁ যে পানীত এচিডে H3O+ বা H+AQ আয়ন উৎপন্ন কৰে। সেইবাবে পানীতহে এচিডে আম্লিক গুণ প্ৰদৰ্শন কৰিব পাৰে, অৰ্থাৎ এচিডে জলীয় দ্ৰৱত আম্লিক গুণ প্ৰদৰ্শন কৰে। নম্বৰ 25ত প্ৰশ্নাৱলীত তোমাক দ্বিতীয় প্ৰশ্নটো দিছে যে এচিড এটাৰ জলীয় দ্ৰৱই বিদ্যুৎ পৰিবহণ কৰে কিয়। তাৰ উত্তৰটো তোমালোকে এইটো লিখিব পাৰিবা, কিতাপত দিয়াও আছে, পঢ়িলে পাবা। দ্ৰৱৰ মাজেদি দ্ৰৱত থকা আয়নৰ জৰিয়তে বিদ্যুৎ প্ৰবাহিত হয়। মানে বিদ্যুৎ প্ৰবাহিত হ'ব লাগিলে দ্ৰৱত আয়ন থাকিব লাগিব। জলীয় দ্ৰৱত এচিডে H+AQ আয়ন উৎপন্ন কৰে, সেইবাবে এচিড এটাৰ জলীয় দ্ৰৱই বিদ্যুৎ পৰিবহণ কৰে। তাৰপিছত তোমালোকক আৰু এটা কথা দিছে প্ৰশ্নাৱলীত, তোমালোকক 25ত 3 নম্বৰ প্ৰশ্নটো দিছে, মই ইতিমধ্যে 1 আৰু 2 দিলোঁ। 3 নম্বৰটো দিছে শুকান HCl গেছে কিয় শুকান লিটমাছ কাগজৰ ৰঙৰ পৰিৱৰ্তন নঘটায়। এই কথাটো আমি আলোচনা কৰিলোঁ, গতিকে মই বস্তুটো লিখি দিছোঁ এনচাৰটো, যে পানীৰ উপস্থিতিতহে HCl-এ H+ আয়ন উৎপন্ন কৰে। পানীৰ অনুপস্থিতিত HCl অণুৰ পৰা H+ আয়নৰ পৃথকীকৰণ ঘটিব নোৱাৰে, ফলত পানীৰ অনুপস্থিতিত HCl-এ আম্লিক ধৰ্ম নেদেখুৱায়। সেইবাবে শুকান HCl গেছে শুকান লিটমাছ কাগজৰ ৰঙৰ পৰিৱৰ্তন নঘটায়। আমি পালোঁ যে পানীত এচিড দিলে কি হয় পালোঁ। এতিয়া পানীত যদি সাৰক এটা দ্ৰৱীভূত কৰা হয় তেনেহ'লে কি ঘটে। এটা সাৰক যেনে তোমাৰ ছডিয়াম হাইড্ৰক্সাইড NaOH গোটা, ইয়াক পানীত মিহলাই দিয়া হৈছে, তেতিয়া দুটা আয়ন উৎপন্ন হ'ব। এটা হ'ল ছডিয়াম ধাতুটোৰ কেটায়ন Na+AQ আৰু এটা এনায়ন OH-, ইয়াৰ নাম হ'ল হাইড্ৰক্সাইড আয়ন। গতিকে ছডিয়াম হাইড্ৰক্সাইড গোটা ছডিয়াম হাইড্ৰক্সাইড পানীত দ্ৰৱীভূত কৰিলে ছডিয়াম আয়ন আৰু হাইড্ৰক্সাইড আয়ন পাম। একেদৰে পটেছিয়াম হাইড্ৰক্সাইডৰ ক্ষেত্ৰত পটেছিয়াম আয়ন আৰু হাইড্ৰক্সাইড আয়ন, মেগনেছিয়াম হাইড্ৰক্সাইডৰ ক্ষেত্ৰত মেগনেছিয়াম আয়ন আৰু হাইড্ৰক্সাইড আয়ন উৎপন্ন হ'ব। খাৰকবোৰে, গতিকে ইয়াৰ পৰা আমি বুজি পালোঁ যে খাৰকবোৰে পানীত হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰে। গতিকে এইটো এটা এচিড আৰু খাৰকৰ সাৰ্বজনীন গুণ যে এচিডে পানীত H+AQ অৰ্থাৎ হাইড্ৰনিয়াম আয়ন বা হাইড্ৰজেন আয়ন উৎপন্ন কৰে আৰু খাৰকে পানীত OH- আয়ন উৎপন্ন কৰে। এইটো সকলো এচিড আৰু সকলো খাৰকৰ কাৰণে। এতিয়া খাৰকবিলাকৰ ভিতৰত কিছুমান হয় পানীত দ্ৰৱীভূত, সেইবিলাকক খাৰ বুলি কোৱা হয়। তোমাৰ কিতাপত দিছে যে যিবোৰ খাৰক পানীত দ্ৰৱীভূত হয় এইবোৰক খাৰ এলকালি বোলা হয়। যেনে তুমি পাবা ছডিয়াম হাইড্ৰক্সাইড পটেছিয়াম হাইড্ৰক্সাইড এইবিলাক হ'ল খাৰ। কলি তোমাৰ 25ত 4 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ। এতিয়া ইয়াত দিছে এচিড এটা লঘু কৰোঁতে এচিড পানীত যোগ কৰিবলৈ কোৱা হয়, কিন্তু পানী এচিডত যোগ কৰিবলৈ কোৱা নহয় কিয়। লঘু কৰা মানে বুজি পাইছা নহয়,
যে গাঢ় এচিড যেতিয়া এটা যেতিয়া আমি পানী মিহলি কৰিম এচিডটোৰ গাঢ়তা কমি যাব। লঘু কৰোঁতে কি হয় এচিড পানীত যোগ কৰে, এচিডটোহে পানীত যোগ কৰা হয়, কিন্তু এচিডত পানী যোগ নকৰে। তাৰ কাৰণটো কি কিতাপত তোমালোকক 24 পেজত দিছে কথাখিনি ভালকৈ পঢ়িবা, মই তাৰ উত্তৰটো লিখি দিছোঁ। এনচাৰটো চাবা, এচিড এটা লঘু কৰা প্ৰক্ৰিয়াটো এটা অতিশয় তাপবৰ্জী প্ৰক্ৰিয়া। তাপবৰ্জী মানে কি আমি পাইছোঁ যে যিবিলাক ৰাসায়নিক বিক্ৰিয়াত বিক্ৰিয়াজাত পদাৰ্থ উৎপন্ন হোৱাৰ উপৰিও তাপ উৎপন্ন হয় সেইবিলাক কোৱা হৈছে তাপবৰ্জী বিক্ৰিয়া। যদি গাঢ় এচিডত পানী যোগ কৰা হয় তেতিয়া উৎপন্ন হোৱা তাপৰ বাবে মিশ্ৰটো বাহিৰলৈ ছিটিকি পৰিব পাৰে। তাৰমানে গাঢ় এচিডত যদি চিধা চিধি পানী ঢালি দিয়া হয় ঘপকৈ তাপ উৎপন্ন হ'ব, ঘপকৈ তাপ উৎপন্ন হ'ব, তাপ উৎপন্ন হোৱাৰ লগে লগে এচিডে পানীৰে মিশ্ৰটো ছিটিকি যাব, ছিটিকি গ'লে গাত পৰিব পাৰে, ছাল পুৰি যাব, কাপোৰত পৰিলে কাপোৰ পুৰি যাব, ক্ষতি হ'ব, বিপদ হ'ব, আৰু জুই লাগিব পাৰে। তাৰোপৰি অত্যাধিক তাপ উৎপাদন, অত্যাধিক তাপ উৎপাদন মানে তাপ উৎপাদন, তাপ বেছিকৈ উৎপাদন হোৱাৰ কাৰণে কাঁচৰ পাত্ৰটো ভাগিবও পাৰে, পাত্ৰটো ভাগি যাব পাৰে। সেয়েহে এনে বিপদৰ পৰা ৰক্ষা কৰিবলৈ এচিড এটা লঘু কৰোঁতে পানীত এচিড যোগ কৰিব লাগে। মানে আগতে পাত্ৰটোত পানী লৈ তাত লাহে লাহে লৰাই থাকিব লাগে, এচিড দি থাকিব লাগে, লৰাই থাকিব লাগে, এচিড দি থাকিব লাগে, কিন্তু এচিডত পানী যোগ কৰিব নালাগে। তাৰপিছত পাঁচ নম্বৰ তোমালোকক দিছে পাঁচ নম্বৰ প্ৰশ্ন এটা, এচিডৰ দ্ৰৱ এটা লঘু কৰোঁতে হাইড্ৰনিয়াম আয়ন H3O+ৰ গাঢ়তা কিদৰে পৰিৱৰ্তিত হয়? হাইড্ৰনিয়াম আয়নৰ গাঢ়তা, এইটো তোমালোকক 24 পেজত দিয়া আছে, পঢ়ি চাবা, মই ইয়াৰ উত্তৰটো দিছোঁ। এচিডৰ দ্ৰৱ এটা লঘু কৰোঁতে, লঘু কৰা মানে অৰ্থাৎ এচিড পানীৰ সৈতে মিহলালে, যেতিয়া গাঢ় এচিড এচিড পানীৰ সৈতে মিহলোৱা হ'ব তেতিয়া এচিডটোক লঘু হোৱা বুলি কয়। মিহলালে কি হ'ব, প্ৰতি একক আয়তনত হাইড্ৰনিয়াম আয়নৰ H3O+ বা H+AQ হাইড্ৰনিয়াম আয়নৰ গাঢ়তা হ্ৰাস পায়। একক আয়তন, একক আয়তনটো তোমালোকে পাইছা, একক আয়তন সম্পৰ্কে যেনে এক ঘন চেণ্টিমিটাৰ, এক ঘন মিটাৰ, এইবিলাক হ'ল একক আয়তন। তাৰ দিশ, প্ৰস্থ, উচ্চতা এই তিনিওটা মিলি হ'ল আয়তন আমি পাইছোঁ। গতিকে একক আয়তনত ধৰা তোমাৰ মই এটা সাধাৰণ উদাহৰণ দিছোঁ যে তুমি অলপমান চেনিৰ দ্ৰৱ এটা এক কাপ পানীত তুমি চেনি মিহলাইছা, 4 চামুচ মিহলাইছা চেনি, চেনিটো 4 চামুচেই আছে। তাত যদি আগতকৈ অলপমান বেছিকৈ পানী দিয়া হয়, আয়তনটো বঢ়াই দিয়া হয়, তেতিয়া কিন্তু চেনি বাঢ়িব জানো, চেনিটো নাবাঢ়ে, পানীহে বাঢ়িল। গতিকে তাত কি হ'ল, সেই দ্ৰৱটোত চেনিৰ গাঢ়তা কমিল। ঠিক তেনেকৈ এচিডটোত যেতিয়া এচিডখিনি পানীৰ লগত মিহলোৱা যাব, এচিডটো একেই আছে, পানীহে বাঢ়িল, গতিকে এচিডত থকা H+ আয়নটো একেই আছে, গতিকে সেইকাৰণে প্ৰতি একক আয়নত হাইড্ৰনিয়াম আয়নৰ গাঢ়তা কমি যাব। ঠিক তেনেকৈ 6 নম্বৰ প্ৰশ্নটো দিছে তোমালোকক প্ৰশ্নাৱলীত, এইটো দিছে ছোডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ এটাত অধিক ক্ষাৰক দ্ৰৱীভূত কৰিলে হাইড্ৰক্সাইড আয়নৰ গাঢ়তা কিদৰে পৰিৱৰ্তিত হ'ব? এটা অধিক ক্ষাৰক ছোডিয়াম হাইড্ৰক্সাইডৰ দ্ৰৱ, তাৰ অধিক ক্ষাৰক, খাৰকে কি আয়ন উৎপন্ন কৰিব আমি পাইছোঁ, খাৰকে OH- অৰ্থাৎ হাইড্ৰক্সাইড আয়ন উৎপন্ন কৰে।
যদি অধিক ক্ষারক মিহলি করা হয় অধিক হাইড্রোসাইরাইন আহিব, এতিয়া হাইড্রোসাইরাইনৰ গাঢ়তা বাড়িব। সেইটো কথা কৈছোঁ যে সোডিয়াম হাইড্রোসাইডৰ দ্ৰব এটাত অধিক ক্ষারক দ্ৰৱীভূত করলে প্রতি একক আয়তনত হাইড্রোসাইড আয়নৰ ওএইচ মাইনাছ গাঢ়তা বৃদ্ধি হয়। এই কথাটো তোমার এসিডৰ দ্ৰৱৰ ক্ষেত্ৰতো হ'ব। যদি আমাৰ প্ৰশ্নটো এনেকে সোধে যে এইচচিএলৰ দ্ৰৱ এটা অধিক এইচচিএল মিহলি করলে কি পরিবর্তন হব, আমি এটা নিশ্চয় কম যে এইচ প্লাস আয়নৰ গাঢ়তা বাড়িব। ঠিক তেনেকৈ আগৰ প্ৰশ্নটোতো এচিডৰ দ্ৰৱ এটা লঘু কৰা, আমাক যদি ক্ষারকৰ দ্ৰৱ এটা লঘু কৰা কথা হয় যে ক্ষারকৰ দ্ৰৱ এটা লঘু কৰিলে কি হ'ব, ক্ষারকত কি আয়ন থাকে, ওএইচ মাইনাছ, গতিকে ওএইচ মাইনাছ আয়নৰ গাঢ়তা হ্রাস পায়। বাকি কথাখানি একে, এচিডৰ ঠাইত তুমি ক্ষারক কৰা, হাইড্রোনিয়াম আয়নৰ ঠাইত তুমি ওএইচ মাইনাছ কৰা, ইয়াত ক্ষারকৰ ঠাইত তুমি এচিড কৰা, হাইড্রোক্সাইড আয়নৰ ঠাইত এইচ প্লাছ কি কৰা, গতিকে দুইটা প্ৰশ্ন প্ৰশ্নাৱলী দিয়াতকৈ বিপৰীত কেউ সুধিব পাৰে, এতিয়া লিখোঁতেও বিপৰীতকৈ লিখিলেই হ'ল। গতিকে আজি ইমানতে সামৰিছোঁ, আশা কৰিছোঁ তোমালোকে কথাখিনি বুজি পাইছা। মই আগতেও কৈছোঁ যদি কিবা খোকোজা থাকে ফোন নম্বৰটো দিয়া হৈছে, গতিকে তোমালোকে ফোন কৰি সুধিব পাৰিবা। ধন্যবাদ।